হেল্ল' ফ্ৰেণ্ডছ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আটাৰে বনোৱা গজা একেবাৰে হোটেলৰ নিচিনাই হয় বনাই খাইছিলে আপোনালোকেও গম পাব কেনেকৈ বনাইছোঁ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক একেবাৰে সহজ পদ্ধতিত বনাব পাৰিব ইয়াৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হ'ব দেখুৱাই লৈছোঁ আটা লৈছোঁ একাপ মিজাৰিং কাপেৰে বেকিং চ'ডা একেবাৰে অকণমান লৈছোঁ বহুত বেছি নল'ব ৰিফাইন তেল দুইৰ পৰা তিনি চামুচ ডাঙৰ চামুচেৰে দুচামুচ দি ভালদৰে মিহলি কৰি চাম আঙুলিৰে ভালদৰে মোহাৰি মোহাৰি মিহলি কৰিব পুনৰ এচামুচ লৈ লৈছোঁ আটা আৰু তেলখিনি আঙুলিৰে এনেদৰে মোহাৰি মোহাৰি মিহলি কৰিব তেতিয়াহে গজাকেইটা ভাল হয় তেলৰ পৰিমাণটো সঠিক আছেনে চাবলৈ এনেদৰে মুঠি মাৰি চাব যদি এইটো লাডুৰ নিচিনা হয় ভাঙি নাযায় তেতিয়াহ'লে তেলৰ পৰিমাণটো সঠিক আছে এতিয়া অলপ অলপকৈ পানী দি মঠি ল'ম পানী একেবাৰতে নিদিব কাৰণ গজাৰ কাৰণে ড'ভটো টান হ'ব লাগিব আৰু মই ইয়াতে নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ এইটো বহুত সময় মঠিব নালাগে এনেকুৱা এটা ড'ভ হ'লেই হৈ যাব ছুগাৰ চিৰাপৰ কাৰণে মিজাৰিং কাপেৰে একাপ চেনি লৈছোঁ চাহ খোৱা কাপেৰে দুকাপমান হ'ব পানী লৈছোঁ একাপতকৈ অকণমান কমকৈ এইখিনি ছাইডত ৰাখি দিম দফটো বহুত সময় থাকিব নালাগিব সেইকাৰণে আগতে এইখিনি কৰি লওঁ এইটো আঙুলি আৰু হাতৰ তলুৱাৰে হেঁচি হেঁচি বহলাই ল'ব তাৰপিছত মাজেৰে দুভাগত কাটিব আৰু এনেদৰে জইন লগাই দিব চাৰিওফালৰ পৰা ভালদৰে বন্ধ কৰিব যাতে ফাক থাকি নাযায় মাজৰখিনিও ভালদৰে প্ৰেছ কৰি ল'ব এই কামটো অলপ সময়লৈ কৰিব যদি এইখিনি ভালদৰে বন্ধ হৈ নাযায় তেতিয়াহ'লে লেয়াৰ দুটা পিছত ভাজাৰ সময়ত খোল খাই যাব পুনৰ এনেদৰে কাটি লৈছোঁ আৰু একেদৰেই ভালদৰে বন্ধ কৰি ল'ম মাজৰখিনিও হেঁচি সিঁচি বন্ধ কৰিব এনেদৰে প্ৰায় ছয় সাত বাৰমান পৰি ল'ম আৰু ছাইডৰ পৰা এনেদৰে চেভ দি যাব এয়া চাওক লেয়াৰবিলাক এনেদৰে ফুটা ফুটাৰ নিচিনা হৈ গৈছে বেকিং চ'ডাটো যদি আপোনালোকে বেছি দিয়ে তেতিয়াহ'লে ভাজাৰ সময়ত বহুত বেছি ফুলি যায় আৰু এই লেয়াৰ্ছবিলাক খোল খাই যায় সেইকাৰণে বেকিং চ'ডাও কমকৈ ল'ব আৰু লেয়াৰ্ছবিলাক ভালদৰে বন্ধ কৰিব মাজেৰে সমানে দুভাগত কাটি এটাৰ ওপৰত এটা লেয়াৰ ৰাখি যিটো প্ৰচেছটো কৰিছোঁ সেইটো প্ৰায় ছয় সাত বাৰমান ট'টেল কৰিলোঁ এতিয়া এইটো ভালদৰে বন্ধ কৰি ল'ব আৰু চাৰিও চাইডৰ পৰা এটা ধুনীয়া শ্বেপ দিব আৰু এনেদৰে থেকেচি ঠেকেচি হেঁচি হেঁচি ল'ব এইটো যেতিয়া হৈ যায় ঠাৰ থকা চুৰি এখনৰ সহায়ত গজা কাটি ল'ব সৰু সৰুকৈ কাটিব কাৰণ এইটো বহুত বেছি ফুলি যায় আৰু এনেদৰে গজাৰ চেপত লৈ ল'ব এনেকৈ যদি ফাক থাকি যায় তেতিয়াহ'লে পানীৰে বন্ধ কৰি ল'ব পুনৰ একাপ আটাৰ পৰা চাৰিটা গজা হৈ গ'ল এতিয়া ইয়াতে ৰিফাইন তেল গৰম কৰি লৈছোঁ তেলখিনি চুই চাব পৰা গৰম হ'লেই হ'ল বহুত বেছি গৰম হ'ব নালাগিব এয়া দেখিছে এতিয়া ইয়াতে গজাকেইটা দি দিছোঁ গজাকেইটা বহুত বেছি ফুলে সেইকাৰণে ডাঙৰ কেৰাহীত লৈছোঁ গজাকেইটা ভিতৰলৈ সিজিব লাগিব গেছৰ ফ্লেমটো ল'ত ৰাখিছোঁ ইপিনে চেনি পানীখিনিও উঠাই দিছোঁ চিৰাপ বনিবৰ কাৰণে এইটো মাজে মাজে ওলোটাই থাকিব লাগিব আৰু ইপিনে চেনিখিনি গলি গৈছে আৰু অলপ সময় উতলিব লাগিব গজাকেইটা এটা ছাইড বহুত সময় নাভাজিব চাৰিওফালৰ পৰা সমানভাৱে ভজা খাব লাগিব সেইকাৰণে ওলোটাই থাকিব এয়া দেখিছেনে বহুত ফুলিছে আৰু অলপ অলপ ফাটিছে ছাইডৰ কেইটা নেমুৰ ৰস অকণমান দি দিছোঁ এইটো অপচনেল হয় যাতে চিৰাপখিনি ঠাণ্ডা হ'লে গোট নাখায় আৰু চিৰাপটো বহুত বেছি ডাঠ হ'ব নালাগিব আৰু অলপ সময় পিছত এইটো হৈ যাব গজাৰ কাৰণে চিৰাপটো লালমোহনৰ নিচিনাই হ'ব লাগে অলপ আঠা আঠা তাঁৰ বনিব নালাগিব অলপ এনেদৰে চামুচ এখনত লৈ চেক কৰি চাব আঙুলি দুটাৰ মাজত যদি অলপ আঠা আঠা আহি যায় তেতিয়াহ'লে এইটো হৈ গৈছে গেছৰ ফ্লেমটো অফ কৰি ল'ব চিৰাপটো ডাঠ হ'লে গজাকেইটাৰ ভিতৰলৈ সোমাই নপৰিব গজাকেইটা টান হ'ব আৰু বেছি পাতল হ'লেও ভাল নালাগিব সেমেকি যাব আৰু ইপিনে গজাকেইটা ৰঙচুৱা হৈ গৈছে চাৰিওফালৰ পৰা ভালদৰে ভজা হোৱাৰ পিছত উলিয়াই ল'ম আৰু তেলখিনি নিগৰিবৰ কাৰণে ৰাখি দিম এইটো প্ৰায় এক মিনিটমানৰ কাৰণে ৰাখি দিম আৰু গৰম থাকোঁতেই লগে লগেই চুগাৰ চিৰাপত দি দিম ইপিনে ছুগাৰ চিৰাপখিনিও অলপ অলপ গৰম আছে এইটো গৰম নাথাকিলেও কথা নাই এবাৰ মিহলি কৰি গজাকেইটা দি দিব গজাকেইটা যদি গৰম থাকোঁতেই চিৰাপত দিয়া হয় তেতিয়াহ'লে চিৰাপখিনি শুহিবৰ কাৰণে বেছি সময় নালাগে প্ৰায় এক দুই মিনিটমান সময় লাগে আৰু এইটো এনেকৈ ওলোটাই থাকিব চাৰিওফালৰ পৰা যাতে শুহি লয় এয়া দেখিছে গজাকেইটা যেতিয়া এনেদৰে তলত পৰি যায় আৰু এইটো অলপ ওজনৰ নিচিনা হয় এইটো হৈ গৈছে উলিয়াই ল'ম প্লেট এখনত বহুত সময় ৰাখি দিলে ক্ৰিস্পী হৈ নাথাকে বহুত বেছি কোমল হৈ পৰে এয়া চেনীৰ চিৰাপখিনি লাগি থকা দেখিছে কিন্তু ঠাণ্ডা হোৱাৰ পিছত এইটো বেলেগ হয় শুকান হৈ পৰে আৰু ৰংটোও সলনি হয় এটা ভাঙি চাইছিলোঁ চিৰাপটো ভালদৰে সোমাইছেনে নাই আপোনালোককো দেখুৱাইছোঁ একেবাৰে হোটেলৰ নিচিনা হৈছে বাহিৰৰ লেয়াৰটো টান থাকে আৰু ভিতৰত জুচি হয় এয়া দেখিছেনে চিৰাপখিনি কিমান ধুনীয়াকৈ সোমাই পৰিছে আৰু ছাইডৰ গজাকেইটা অলপ অলপ ভাঙি গৈছে কাৰণ এইটো যেতিয়া ভাজা হয় লেয়াৰছবিলাক অলপ খোল খাই যায় কিন্তু খাবলৈ সেইকেইটাও একেই হৈছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ